হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ মই লৈ আহিছোঁ ভাপত দিয়া মাছৰ এটা ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। এই ৰেচিপিটো আপোনালোকৰ হয়তো কোনোৱে বনাইছেই, তথাপিতো ভাবিছোঁ এবাৰ মই শ্বেয়াৰ কৰোঁ। ভাপত দিবৰ বাবে মই আজি 4 পিচ বাহু মাছ লৈছোঁ। মাছকেইপিচ মই ভালদৰে ধুই লৈছোঁ। এতিয়া মই গেছটো অন কৰিছোঁ আৰু এনেধৰণৰ বিলাহী পুৰা জালনা নিচিনা যিখন থাকে সেইখন মই পাতি দিছোঁ। ইয়াতে মই 2টা বিলাহী তুলি দিছোঁ আৰু 2টা শুকান জলকীয়াও পুৰি ল'বলৈ ছাইডতে থৈ দিছোঁ। বিলাহী পুৰি হয় মানে মই এতিয়া 2টা পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। লগতে আদা নহৰু অকণমানো খুন্দি লৈছোঁ। এতিয়া মোৰ বিলাহী আৰু জলকীয়াকেইটা পুৰি হৈ গ'ল। এইকেইটা পুৰি হোৱাৰ পাছত মই এখন প্লেটত এইকেইটা এনেদৰে পিটিকি লৈছোঁ। বিলাহীকেইটা বেছিকৈ দিব নালাগে, অলপ আধা পোৰা হৈ থাকোঁতে মই নমাই থৈছোঁ। এতিয়া মই এইকেইটা এখন চুৰিৰে এনেদৰে কাটি দিছোঁ। লগতে পুৰি থোৱা জলকীয়া দুটাও ভাঙি দিছোঁ। এতিয়া মই আগতে ৰেডি কৰি থোৱা মাছকেইপিচত বিলাহীখিনি বাকি দিছোঁ। এতিয়া ইয়াতে মই দি দিছোঁ কাটি থোৱা পিঁয়াজখিনি। আৰু আদা নহৰুখিনি আৰু লগতে দিছোঁ অকণমান ধনিয়া। সোৱাদ অনুযায়ী দিছোঁ নিমখ আৰু অকণমান মিঠাতেল দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে এখন চামুচেৰে মিক্স কৰি লৈছোঁ। এতিয়া এখন চামুচেৰে মই এই গোটেইখিনি ভালদৰে মিলাই লৈছোঁ। গোটেইখিনি মিলাই হোৱাৰ পাছত ইয়াত মই 3টা কেঁচা জলকীয়াও দি দিছোঁ। কেঁচা জলকীয়াটোৱে ফ্লেভাৰটো ধুনীয়া কৰে। এতিয়া মোৰ মাছখিনি ভাপত দিবৰ বাবে ৰেডি হৈ গ'ল। এতিয়া মই সাঁফৰখন মাৰি দিছোঁ। আজি যিহেতু মই ভাত ৰাইচ কুকাৰতে বনাম, সেইবাবে ৰাইচ কুকাৰৰ ওপৰতে টিফিনটো বহাই দিছোঁ আৰু সাঁফৰখন মাৰি দিছোঁ। এতিয়া ভাত হ'বৰ বাবে যিমানটো টাইম লাগে সিমানটো টাইম মই তুলি থৈছোঁ। এয়া দেখিছে ভাতখিনিও হৈ গৈছে আৰু আমাৰ মাছখিনিও ধুনীয়াকৈ সিজি গৈছে। এবাৰ মই আপোনালোকক খুলি দেখুৱাব বিচাৰিছোঁ। এয়া দেখিছে কিমান ধুনীয়াকৈ হৈ গৈছে। এনেদৰে খুব কম সময়ৰ ভিতৰতে ভাপত দিয়া মাছ আমি বনাই খাব পাৰোঁ আৰু খাবলৈও বহুত সোৱাদ লগা হয়। আজি মই অতি সাধাৰণভাৱে বনোৱা ভাপত দিয়া মাছৰ ৰেচিপিটো চাই বাৰু আপোনালোকে কেনেকুৱা পালে। যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।